ইউক্রেইনৰ বিৰুদ্ধে চলা যুদ্ধৰ মাজতে ৰাছিয়াৰ আন এক শক্তি প্ৰদৰ্শন ৰাছিয়াই পৰীক্ষামূলকভাৱে উৎক্ষেপণ কৰিছে অত্যাধুনিক আন্তঃমহাদেশীয় বেলিষ্টিক মিছাইল ৰাছিয়াৰ দক্ষিণ আষ্ট্ৰখান অঞ্চলটোৰ পৰা আন্তঃমহাদেশীয় এই বেলিষ্টিক মিছাইলৰ পৰীক্ষণ হৈছে সফলভাৱে পৰীক্ষণ কৰা হৈছে আমেৰিকাৰ সৈতে পাৰমাণৱিক অস্ত্ৰ নিয়ন্ত্ৰণ চুক্তিত অংশগ্ৰহণৰ স্থগিত ৰখাৰ কেইটামান সপ্তাহৰ পিছতে ৰাছিয়াৰ মিছাইল উৎক্ষেপণ যথেষ্ট তাৎপৰ্যপূৰ্ণ হিচাপে বিবেচিত হৈছে বিশেষ দৃশ্য ইউক্রেইনৰ বিৰুদ্ধে চলি থকা যিখন যুদ্ধ ৰাছিয়া ইউক্রেইনৰ যিখন যুদ্ধ তাৰ মাজতে ৰাছিয়া আন এটা শক্তি প্ৰদৰ্শন কৰিছে আৰু এয়া এটা বেলিষ্টিক মিছাইলৰ পৰীক্ষণেৰে শক্তি প্ৰদৰ্শন ৰাছিয়াৰ পৰীক্ষামূলকভাৱে উৎক্ষেপণ কৰিছে অত্যাধুনিক আন্তঃমহাদেশীয় বেলিষ্টিক মিছাইল ৰাছিয়াৰ দক্ষিণ আষ্ট্ৰখান অঞ্চলৰ পৰা এই বেলিষ্টিক মিছাইল আন্তঃমহাদেশীয় বেলিষ্টিক মিছাইল সফল পৰীক্ষণ ৰাছিয়াই কৰিছে সরকারের বিরোধিতার বাবে